নমস্কাৰ বন্ধুসকল, মই পিয়ৰাজ বৰদলৈ আপোনালোকক মোৰ ইউটিউব চেনেল কিউবিং উইথ পিয়ৰাজলৈ আকৌ এবাৰ স্বাগতম জনাইছোঁ। আগৰ ভিডিঅ'টোত মই দেখাইছিলোঁ যে এটা 3x3 ৰুবিক্স কিউব কেনেদৰে অতি সহজে সমাধান কৰিব পাৰি। আপোনালোকে যদি ভিডিঅ'টো চোৱা নাই তেনেহ'লে আপোনালোকে ডেছক্ৰিপশ্যনত লিংক পাব আৰু ওপৰতো পাই যাব। এই ভিডিঅ'টোত মই দেখাম যে 2x2 ৰুবিক্স কিউবটো অতি সহজে কেনেদৰে সমাধান কৰিব পাৰি। আপোনালোকে যদি 3x3 ৰুবিক্স কিউব সলভ কৰিব জানে তেনেহ'লে এই কিউবটোত আপোনালোকে একো এলগৰিথম নাই বুলি ধৰি ল'ব পাৰে, কাৰণ আমি যি দুটা ইয়াত এলগৰিথম ব্যৱহাৰ কৰিম সেইকেইটা আমি আগতে 3x3টোত কৰি আহিছোঁ। আপোনালোকে যদিও 3x3টো নাজানে তেনেহ'লেও এইটো কৰিব পাৰিব, আমি কিন্তু দুটা এলগৰিথম মনত ৰাখিব লাগিব। আহক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। এতিয়া আমি কিউবটোৰ বেছিক নোটেশ্যনখিনি শিকি লওঁ আহক। মই আগৰ ভিডিঅ'টোত ভালদৰে দি থোৱা আছে, আপোনালোকে তাত গৈও চাব পাৰে। ইয়াত অলপ থুলমূলভাৱেহে মই কৈ দিম, আপোনালোকে চাই লওক। আমি ৰাইট ছাইডটোক আৰ বুলি কওঁ, লেফ্ট ছাইডটোক এল বুলি কওঁ, আপাৰটোক ইউ কওঁ, ডাউনটোক ডি কওঁ, ফ্ৰণ্টটোক এফ কওঁ, বেকটোক বি বুলি কওঁ। এতিয়া আমি ৰাইট ছাইডটো এনেদৰে ঘূৰালে বা এনেদৰে ঘূৰালে কেনেকৈ ক'ম সেইখিনি শিকি লওঁ আহক। আমি যদি অকল আৰ বুলি কওঁ তেতিয়াহ'লে আৰটো ওপৰলৈ, ইয়াত আপোনালোকে দেখিবলৈ পাইছে যে আৰটো ওপৰলৈ দিয়া আছে। আৰু যদি আৰ ডেছ বুলি কওঁ তেতিয়াহ'লে তললৈ হ'ব, আৰু যদি এল বুলি কওঁ তললৈ হ'ব, এল ডেছ বুলি ক'লে ওপৰলৈ হ'ব, ইউ বুলি ক'লে অকল ইউটো এনেদৰে পিছলৈ হ'ব, আৰু ইউ ডেছ বুলি ক'লে আগলৈ হ'ব। আকৌ যদি ডি বুলি কওঁ অকল ডিটো আগলৈ হ'ব, আৰু যদি ডি ডেছ বুলি কওঁ পিছলৈ হ'ব। এফ বুলি ক'লে ক্লকৱাইজ ঘূৰিব, এফ ডেছ বুলি ক'লে এণ্টি ক্লকৱাইজ ঘূৰিব। অকল যদি আমি বেক বুলি কওঁ এণ্টি ক্লকৱাইজ ঘূৰিব, আৰু বি ডেছ বুলি ক'লে ক্লকৱাইজ ঘূৰিব। এতিয়া আমি কিউবটোৰ মেইন কথাখিনি শিকোৱা হওক। 2x2 ৰুবিক্স কিউবটো ছল্ভ কৰিবলৈ হ'লে আমি কিউবটোৰ কালাৰবোৰৰ বিষয়ে কিছুমান কথা জানিব লাগিব। আপোনালোকে এই কিউবটোত দেখিবলৈ পাইছে যে ব্লুৰ অপজিটত গ্ৰীণ আছে, হোৱাইটৰ অপজিটত য়েল্ল' আছে, অৰেঞ্জৰ অপজিটত ৰেড আছে। আপোনালোকে এইকেইটা মনত ৰাখিলেই হ'ল যে কোনটোৰ অপজিটত কি আছে। আপোনালোকে ভালদৰে কিউবটো চাই লওক কোনটোৰ অপজিটত কি আছে আপোনালোকে দেখিবলৈ পাব। আপোনালোকে এইটো ভাবিব নালাগে যে আপোনাৰ কিউবটোত বেলেগ কালাৰ হ'ব পাৰে বা মোৰ কিউবটোতো বেলেগ কালাৰ হ'ব পাৰে। চব কিউবতে একেটা কালাৰে এনেদৰে থাকে। আপোনালোকে কেৱল এইটো মন কৰিব লাগিব যে কোনটো কালাৰৰ অপজিটত কোনটো আছে, আপোনালোকে সেইখিনি মনত ৰাখি থ'লেই হ'ব। মই এতিয়া কিউবটো স্ক্ৰেম্বল কৰি লৈছোঁ, তাৰপিছত ছল্ভ কৰিবলৈ শিকাই দিম। এতিয়া আমি কিউবটো কোনোবা এটা ছাইড মিলাব লাগিব। কোনোবা এটা ছাইড মিলাওঁতে আপোনালোকে চাব লাগিব যে আপোনালোকে আগতে 3x3টোত চেণ্টাৰ পিচটো ধৰি পেলাই মিলাইছিল। ইয়াত যিহেতু চেণ্টাৰ পিচ এডজ পিচ নাথাকে, অকল কৰ্ণাৰ পিচেই থাকে, সেইবাবে আমি কোনোবা এটা ছাইড ধৰি লৈ পেলাই সেইটো ছাইডৰ এটা কালাৰ মিলাব লাগিব। এইটো ছাইডত মই এতিয়া মিলাম হোৱাইটটো মিলাবলৈ হ'লে চাব লাগিব যে আমি ইয়াত যিটো পিচ মিলাম এইটোতো মিলি আছে বুলি ধৰি লৈছোঁ। ইয়াত যিটো পিচ মিলাম আমি সেইটো পিচ এই পিচটোত থকা দুটা কালাৰৰ লগত মিলিব লাগিব। এই পিচটোত থকা দুটা কালাৰৰ লগত মিলিব লাগিব, কিন্তু আমি ইয়াত মন কৰিব লাগিব যে ইয়াত হোৱাইট আৰু গ্ৰীণ হ'লে নহ'ব। হোৱাইট আৰু গ্ৰীণটো যিহেতু ইয়াত নবহে, হোৱাইট আৰু গ্ৰীণ হ'লেও নহ'ব, হোৱাইট আৰু গ্ৰীণটো ইয়াতহে হ'ব। ইয়াত হ'ব হোৱাইট আৰু ৰেড, আৰু এইফালে কি আছে সেইটো চাব নালাগে। হোৱাইট আৰু ৰেড দুটা কালাৰ থকা পিচটো আপোনালোকে ইয়াত বহালেই হ'ল। হোৱাইট আৰু ৰেডটো ক'ত আছে আমি এতিয়া চাম। হোৱাইট আৰু ৰেড থকা পিচ এইটো ইয়ালৈ লৈ আনিম ওপৰলৈ। আপোনালোকে দেখিবলৈ পাইছে ইয়াৰ ওপৰলৈ লৈ আনিছোঁ, আৰু এইটো এইফালে মুভ কৰি আছে যিহেতু এনেদৰে এইফালে মুভ কৰি থাকিলে আমি লাহেকৈ চিম্পুল মুভ এটা দি পেলাই এইটো ছল্ভ কৰি দিব পাৰোঁ। আৰ ইউ আৰ ডেছ, আপোনালোকে দেখিছে যে এইটো ছল্ভ হৈ গৈছে, ইয়ালৈ গুচি আহিছে। এতিয়া এনেদৰে আমি কিউবটো ধৰি ল'ব লাগিব আৰু পিচবোৰ কমপ্লিট কৰি ল'ব লাগিব। আমি এইটো তললৈ মুভ কৰি ধৰিম। আপোনালোকে দেখিছে যে আগতে আমি 3x3টোত ওপৰলৈ মুভ কৰি কৰিছিলোঁ, কিন্তু ইয়াত তললৈ মুভ কৰি কৰিম। এতিয়া আমি এটা হোৱাইট পিচ তেনেদৰে ধৰি ল'ম। এইটো এনেদৰে আছে, ৰাইট ছাইডে মুভ কৰি আছে। ৰাইট ছাইডে মুভ কৰি থাকিলে আমি আকৌ সেইটো চিম্পুল মুভ দি পেলাই ইয়ালৈ আনিব লাগিব। এইটো ইয়াত হ'ব, কাৰণ আপোনালোকে ইয়াত দেখিবলৈ পাইছে যে এইটোত হোৱাইট আৰু ব্লু আছে। হোৱাইট আৰু ব্লু আছে কাৰণে ইয়াত হ'ব। ইয়াত যিহেতু ব্লু আছে আৰু ইয়াত হোৱাইট আছে, সেইটো পিচ সেইকাৰণে ইয়াত হ'ব। এনেদৰে আমি লৈ ল'ম আৰু একেটা চিম্পুল মুভ দিয়ে এইটো ছল্ভ কৰিব পাৰিম। আৰ ইউ
আৰ ডেছ আপোনালোকে দেখিবলৈ পাইছে যে এইটো ছল্ভ হৈ গৈছে এতিয়া আমি তিনিটা কালাৰ মিলাই দিলোঁ এতিয়া আমি 3 নম্বৰটো মিলাবলৈ হ'লে আকৌ ঠিক তেনেদৰে মিলাব পাৰিম এইটো চাবলৈ পাইছে যে আপোনালোকে এইটো আকৌ এনেদৰে মিলি গৈছে ইয়াত যিহেতু তেনেদৰে থাকিলে এতিয়া মই আপোনালোকক দেখাম যে অলপ বেলেগকৈ থাকিলে কেনেদৰে আমি ছল্ভ কৰিব পাৰোঁ এতিয়া আপোনালোকে এই কিউবটোত দেখিবলৈ পাইছে যে ইয়াত দুটা ছল্ভ হৈ আছে মই দুটা ছল্ভ কৰি লৈছোঁ মানে এই কাৰণেই যে আপোনালোকক এতিয়া মই এই দুটা পিচ এনেদৰে থাকিলে আৰু এনেদৰে থাকিলে কেনেকৈ ছল্ভ কৰিব লাগে সেইটো শিকাই দিম আপোনালোকৰ যদি পিচটো এনেদৰে আছে তেতিয়াহ'লে আপোনালোকে পিচটো কোন কোণত বহিব চাব এই পিচটো যিহেতু হোৱাইট আৰু ব্লু আছে সেইকাৰণে আমি হোৱাইট আৰু ব্লু থকাটো ইয়াত বহাব লাগিব ইয়াত বহাবলৈ হ'লে আমি ইয়াত থাকিলেও এইটো পিচ ইয়ালৈ আনি ল'ব লাগিব ইয়ালৈ আনি লৈ এইটো ওপৰলৈ নিব লাগিব এই হোৱাইট পিচটো ওপৰলৈ মুভ কৰি ল'ব লাগিব আৰ ইউ আৰ ডেছ এনেদৰে আমি ওপৰলৈ মুভ কৰি ল'লোঁ আকৌ ইয়ালৈ এনেদৰে আনি ল'ব লাগিব এতিয়া এটা চিম্পুল মুভ আছে আপোনালোকে আগৰতে মই দেখাইছিলোঁ যে এইটো আৰ ইউ আৰ ডেছ দি পেলাই চিম্পুল মুভ এটা দেখাইছিলোঁ যে সেইটো ইয়ালৈ আনিব পাৰি কিন্তু এইটো বেছিকৈ ইউজ হ'ব আপোনালোকৰ ওপৰলৈ থকাটো বেছিকৈ ইউজ কৰিব লাগিব আপোনালোকে ইটো তেনেদৰে মিলি গৈছিলে কিন্তু এইটো আমি বেছিকৈ ইউজ কৰিব লাগিব কাৰণে এইটো ভালদৰে শিকাই দিছোঁ এইটো অতি এটা চিম্পুল মুভ এইটো বহুত এটা চিম্পুল মুভ আৰ ইউ আৰ ডেছ ইউ ডেছ স্ক্ৰীণত আপোনালোকক দি দিছোঁ আপোনালোকে চাই লওক আৰ ইউ আৰ ডেছ ইউ ডেছ এতিয়া এইটো নিমিলিল ঠিক তেনেদৰে আমি এবাৰ মাৰিলেই নহ'ব কেইবাৰমান মাৰিব লগা হ'ব পাৰে আকৌ আৰ ইউ আৰ ডেছ ইউ ডেছ আৰ ইউ আৰ ডেছ ইউ ডেছ এতিয়া আপোনালোকে দেখিবলৈ পাইছে যে 3বাৰমান মাৰিলত এইটো ইয়াত ছল্ভ হৈ গৈছে এতিয়া ঠিক তেনেদৰে এইটো ওপৰলৈ মুখ কৰি আছে আকৌ সেইটোকে মাৰক কেইবাৰমান মাৰিব লগা হ'ব পাৰে 2বাৰ মাৰিব লগা হ'ব পাৰে 3বাৰ মাৰিব লগা হ'ব পাৰে তাতকৈ বেছিও মাৰিব লগা হ'ব পাৰে আৰ ইউ আৰ ডেছ ইউ ডেছ আৰ ইউ আৰ ডেছ ইউ ডেছ আৰ ইউ আৰ ডেছ ইউ ডেছ এতিয়া আপোনালোকে দেখিবলৈ পাইছে যে এইটো ছল্ভ হৈ গৈছে আপোনালোকে সেই দুটা কেছে পাব পাৰে আপোনালোকে য'তেই থাকে ওপৰলৈ মুখ কৰি ল'বলৈ চাব নহ'লে ৰাইটলৈ মুখ কৰাই ল'বলৈ চাব আপোনালোকে যদি ওপৰলৈ মুখ কৰি লয় তেতিয়াহ'লে বেছি ইজি পাব কাৰণ এইটো অতি চিম্পুল মুভ আৰু মনত ৰাখিবলৈ বহুত ইজি এতিয়া আমি শিকোঁ আহক ওপৰৰ ফেচটো কেনেদৰে ছল্ভ কৰিব পাৰি ওপৰৰ লেয়াৰটো নহয় ওপৰৰ ফেচটো এই ফেচটো কেনেদৰে ছল্ভ কৰিব পাৰি আমি প্ৰথমতে এই ফেচটো ছল্ভ কৰিম তাৰপিছত কৰ্ণাৰ পিচবোৰ নিজৰ জেগালৈ নিম আহক আমি সেইখিনি শিকোঁ এতিয়া আমি কিউবটো এটা ছাইড ছল্ভ কৰাৰ পিছত আমি কালাৰবোৰৰ বিষয়ে যে জানিব লাগিব বুলি কৈছিলোঁ আমি সেইখিনি এতিয়া ইয়াত এপ্লাই কৰিব লাগিব এতিয়া আমি যিহেতু হোৱাইট ছল্ভ কৰিলোঁ হোৱাইটৰ অপজিটত কি হ'ব আমি সেইটো কথা জানিব লাগিব হোৱাইটৰ অপজিটত হ'ব য়েল্ল' মই আপোনালোকক কৈছিলোঁ যে হোৱাইটৰ অপজিটত সদায় য়েল্ল' থাকে ইয়াতো হোৱাইটৰ অপজিটত য়েল্ল' হ'ব আমি এতিয়া ওপৰ ছাইডটো ছল্ভ কৰিবলৈ হ'লে এটা ফৰ্মুলাই মাৰিব লাগিব আৰু সেই ফৰ্মুলাটো বাৰে বাৰে মাৰি পেলাই আমি এই পেটাৰ্ণটোলৈ আনিব লাগিব এতিয়া যিহেতু মই প্ৰথমবাৰ দেখুৱাইছোঁ সেইবাবে মই প্ৰথমতে এনেকৈ থকা দেখাই দিছোঁ পিছত বেলেগকৈ থাকিলে কেনেকৈ আমি বহুতবাৰ মাৰিব লাগিব সেইটো দেখাই দিম এতিয়া আপোনালোকে দেখিবলৈ পাইছে যে আমাৰ এনেকুৱা কৰিব লাগিব যে আমাৰ যিটো কালাৰ ওপৰত হ'ব সেই কালাৰটো এটা পিচ ৰাইট ছাইডে থাকিব লাগিব আৰু আমাৰ ফালে মুখ কৰি থাকিব লাগিব মানে ফ্ৰণ্টত থাকিব লাগিব এইটো ৰাইট ছাইডে আছে আমাৰ ফালে ফ্ৰণ্টত আছে এনেকুৱা হ'ব আৰু এইটো লেফ্ট ছাইডত যিটো পিচ থাকিব সেইটো ওপৰ ছাইডে মুখ কৰি থাকিব লাগিব আমি তেতিয়া স্ক্ৰীণত দি দিছোঁ ফৰ্মুলাটো এই ফৰ্মুলাটো এবাৰ মাৰিলে সেইটো ছল্ভ হৈ যাব মই এই ফৰ্মুলাটো 3/3টো দিছিলোঁ 3/3 আমি কেতিয়া ইউজ কৰিছিলোঁ এইটো আমি যেতিয়া উল্টা ছাইড কৰি লৈছিলোঁ আৰু প্লাছটো বনাইছিলোঁ উল্টা ছাইডে তেতিয়া আমি এইটো ইউজ কৰিছিলোঁ আপোনালোকে চাব এতিয়া সেইটো এবাৰ মাৰিলে এইটো ছল্ভ হৈ যাব আৰ ইউ আৰ ডেছ ইউ আৰ ইউ ইউ আৰ ডেছ আপোনালোকে দেখিবলৈ পাইছে যে এতিয়া ওপৰৰ ছাইডটো কমপ্লিট হৈ গৈছে এতিয়া আমি এইখিনি কমপ্লিট কৰিব লাগিব এইখিনি কমপ্লিট কৰাৰ আগত মই আপোনালোকক বেলেগ ধৰণে থাকিলে কেনেকৈ নিব লাগে সেইটো দেখাই দিছোঁ কিমানবাৰ মাৰিব লগা হ'ব পাৰে সেইটো আপোনালোকক কোনটো কেছত আছে সেইটো ডিপেণ্ড কৰিব কিন্তু মই দেখাই দিছোঁ যে বহুতবাৰো মাৰিব লগা হ'ব পাৰে কিন্তু আপোনালোকে সেইটো ভয় কৰিব নালাগে সেইটো ছল্ভ হ'বই এতিয়া আপোনালোকে দেখিছে যে ইয়াত সেইটো পেটাৰ্ণ বনি থকা নাই সেইটো পেটাৰ্ণ বনি নাথাকিলে আমি যিকোনো এটা ছাইডৰ পৰা সেইটো ফৰ্মুলাই মাৰি দিম যিটো মাৰিছিলোঁ এতিয়া সেইটো ফৰ্মুলাই মাৰি দিম আৰ ইউ আৰ ডেছ ইউ আৰ ইউ ইউ আৰ ডেছ এতিয়া আপোনালোকে দেখিবলৈ পাইছে যে এবাৰ মাৰি দিওঁতে এইটো মিলি গৈছে
এইটো মিলি গ'লে আমি এবাৰ মাৰি দিলে আকৌ সেইটো মিলি যাব আৰ ইউ আৰ ডেছ ইউ আৰ ইউ ইউ আৰ ডেছ এতিয়া আপোনালোকে দেখিবলৈ পাইছে যে ওপৰটো মিলি গৈছে ঠিক তেনেদৰে বহুতবাৰ মাৰিব লগা হ'ব পাৰে আপোনালোকে সেইটো ভয় কৰিব নালাগে যে এইটো মিলা নাই কিয় সেইটো পেটাৰ্ণ বনা নাই কিয় সেই বুলি ভয় কৰিব নালাগে আপোনালোকে বহুতবাৰ মাৰিব লগা হ'ব পাৰে কিন্তু এটা টাইমত হ'লেও 3বাৰ 4বাৰ 5বাৰ মৰাৰ পিছত হ'লেও সেইটো পেটাৰ্ণ বনিব সেইটো পেটাৰ্ণ বনিলে আপোনালোকে যেনেদৰে দেখাইছিলোঁ ফ্ৰণ্টত এটা থাকিব লাগিব ৰাইট চাইডে আৰু এটা ওপৰলৈ মুখ কৰি লেফ্ট চাইডত থাকিব লাগিব তেনেদৰে মৰাৰ পিছত এবাৰ মাৰি দিয়াৰ পিছতে আপোনালোকৰ ওপৰ চাইডটো ছল্ভ হৈ যাব এতিয়া আপোনালোকক মই দেখাম এই ছাইডৰ পিচবোৰ কেনেদৰে আমি ছল্ভ কৰিম এতিয়া আমি 3x3টো ঠিক যেনেদৰে আমি হেডলাইট পাইছিলোঁ ইয়াত তেনেদৰে আমি এটা লাইন পাম লাইন মানে এটা ছাইড ছল্ভ হৈ থকা পাম এনেদৰে এটা ছাইড ছল্ভ হৈ থকা পাব পাৰোঁ আৰু ছল্ভ হৈ নথকা পাব পাৰোঁ প্ৰথমতে আপোনালোকক মই দেখাই দিছোঁ যে ছল্ভ হৈ থাকিলে কেনেদৰে আমি মিলাম আমি ইয়াত যিটো ফৰ্মুলা এটা ইউজ কৰিম সেইটো আমি 3x3 ইউজ কৰি আহিছোঁ আমি কেতিয়া ইউজ কৰিছিলোঁ আমি যেতিয়া হেডলাইটটো পাইছিলোঁ তাৰপিছত আমি এইটো ইউজ কৰি আহিছিলোঁ আৰু এইটো ইউজ কৰি দিলে ইয়াত গোটেইটো মিলি গুচি যাব মই দেখাই দিছোঁ এতিয়া সেইটো আমি মিলি থকাটো অপজিটত ৰাখি ল'ব লাগিব আৰু এই ফৰ্মুলাটো মাৰিব লাগিব আৰ ডেছ স্ক্ৰীনত দি দিছোঁ চাই লওক এফ আৰ ডেছ বেক বেক আৰ এফ ডেছ আৰ ডেছ বেক বেক আৰ আৰ আৰু এইটো এনেদৰে দি দিছোঁ এতিয়া আপোনালোকে দেখিবলৈ পাইছে গোটেই কিউবটো ছল্ভ হৈ গৈছে এতিয়া আমি চালোঁ যে এটা ছাইড মিলি থাকিলে কেনেদৰে আমি ছল্ভ কৰিব পাৰোঁ এতিয়া আমি চাম যে মিলি নাথাকিলে কেনেদৰে ছল্ভ কৰিম এতিয়া আপোনালোকে কিউবটোত দেখিবলৈ পাইছে যে এটা ছাইডেও মিলি থকা নাই মানে লাইন নাই এটা ছাইডেও লাইন নাই এটা ছাইডেও লাইন নাথাকিলে আমি কি কৰিম আমি 3x3টোত যেনেদৰে কৰিছিলোঁ এটা ছাইডেও হেডলাইন নাথাকিলে এইটো ফৰ্মুলা এনেই এবাৰ মাৰি দিছিলোঁ ইয়াতো সেইটো ফৰ্মুলা এনেই এবাৰ মাৰি দিম স্ক্ৰীনত দি দিছোঁ আপোনালোকে আকৌ এবাৰ চাই লওক আৰ ডেছ এফ আৰ ডেছ বেক বেক আৰ এফ ডেছ আৰ ডেছ বেক বেক আৰ আৰ এতিয়া দেখিবলৈ পাইছে যে এটা ছাইড আমাৰ মিলি গৈছে এই ছাইডটো মিলি গৈছে এতিয়া আপোনালোকে দেখিবলৈ পাইছে যে এই ছাইডটো মিলি গৈছে এই ছাইডটো মিলি গ'লে আমি আকৌ সেইটো কেছ পাই গৈছোঁ মানে আমি এইটো অপজিটত এতিয়া ৰাখি ল'ব লাগিব তাৰপিছত আকৌ এবাৰ ইয়াৰ পৰা এনেদৰে মাৰি দিলে এইটো আকৌ গোটেইটো ছল্ভ হৈ যাব আৰ ডেছ এফ আৰ ডেছ বেক বেক আৰ এফ ডেছ আৰ ডেছ বেক বেক আৰ আৰ এতিয়া আপোনালোকে দেখিবলৈ পাইছে যে এইটো এবাৰ এনেকৈ দি দিছোঁ আৰু গোটেইটো ছল্ভ হৈ গৈছে আপোনালোকৰ যদি ভিডিঅ'টো ভাল লাগিলে লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব আৰু আপোনালোকে যদি 3x3 ৰুবিক্স কিউবটো কেনেদৰে ছল্ভ কৰিবলৈ শিকে সেইটো যদি আপোনালোকে শিকিব বিচাৰে তেনেহ'লে আপোনালোকে মোৰ ডেছক্ৰিপশ্যনত গৈ লিংক পাব তাত আপোনালোকে চাই ল'ব আজিলৈ ইমানেই ধন্যবাদ বন্ধুসকল ভিডিঅ'টো চোৱাৰ বাবে মই আকৌ নতুন নতুন ভিডিঅ' লৈ আপোনালোকৰ মাজলৈ আহি থাকিম